হয় মই বৰ্তমান উপস্থিত আছো সারিনম দৰং উদালগুৰি লোকসভা সমষ্টিৰ অন্তৰ্গত মাজগাঁও উচ্চ মাধ্যমিক বিদ্যালয়ৰ ভোট কেন্দ্ৰত আৰু এই ভোট কেন্দ্ৰটোৰ এটা উল্লেখযোগ্য দিক হ'ল যে এই ভোট কেন্দ্ৰটোত ভোট দিবলৈ আহিছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা তেওঁৰ নিজৰ ভোট কেন্দ্ৰ এইটো আৰু ইতিমধ্যে তেওঁ ভোট কেন্দ্ৰৰ ভিতৰত সোমাই তেওঁৰ ভোটদান কৰাৰ বাবে আগবাঢ়ি গৈছে ভৱেশ কলিতাৰ যি ভোট দিয়া প্ৰক্ৰিয়া এয়া দেখুৱাইছে ভোট দিয়া প্ৰক্ৰিয়াটো আৰু ইতিমধ্যে তেওঁ ভৱেশ কলিতা ডাঙৰীয়াই ভোটদান কৰি ওলাই আহিছে আৰু মই তেখেতৰ পৰা জানিব বিচাৰিম যদি সম্ভৱ হয় মই তেখেতৰ পৰা জানিব বিচাৰিম যিহেতুকে হেৰি ভোটদান কৰিলে ইতিমধ্যে মোৰ 510 নম্বৰ ছিৰিয়েল নম্বৰ ভোটদান কৰিলোঁ আৰু এতিয়ালৈকে আমাৰ চেণ্টাৰত 155 গৰাকী সন্মানৰ ব্যক্তিয়ে ভোটদান কৰিলে খুব ভাল ট্ৰেণ্ড মোটামুটি 155 গৰাকী ভোটৰ যিটো এইটো হাৰ খুব ভাল লাগিছে আপোনাৰ যিহেতু এইটো নিজা ভোটদান কেন্দ্ৰ কিমানমান আশা কৰিছে আমি ইয়াতে 80% আশা কৰিছোঁ 80% অল অভাৰ মানে দৰং ওদালগুৰি সমষ্টি কিমানমান আশা কৰিছে নাই এতিয়া যিটো ভাল পৰিৱেশ আছে বতৰটো বৰ সুন্দৰ আছে নিশ্চিতভাৱে আমি আশা কৰিছোঁ 80+ দৰং ওদালগুৰিত আজি পলিং পাৰ্চেণ্ট হ'ব লাগে যিহেতুকে আজি 5টা সমষ্টিত ভোটগ্ৰহণ হ'ব দৰং ওদালগুৰিৰ লগতে অন্য আৰু 4টা আছে কেনেকুৱা ফলাফল পাব ষ্টাৰ্টিং ইজ দ্য এণ্ডিং ষ্টাৰ্টিং যিটো খুব ভাল হৈছে নিশ্চিতভাৱে ফাৰ্ষ্ট মানে প্ৰথম পৰ্যায়ত খুব ভাল হৈছে তৃতীয় পৰ্যায়ত আজি ভোটগ্ৰহণ কেন্দ্ৰ চলি আছে আমাৰ 5টাকৈ লোকসভা সমষ্টিত আৰু 5খনতেই ভাৰতীয় জনতা পাৰ্টি মিত্ৰগোষ্ঠী নিৰ্বাচিত হ'বলৈ সক্ষম হ'ব আজি শেষৰখন মিটিঙত মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিলে যে আপোনাৰ বিজেপিয়ে 13খন আসন লাভ কৰিবলৈ সক্ষম হ'ব নিশ্চিত আছে 13 মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে 13 কৈছে 13খনটো হ'বই আৰু ধুবুৰীটো তয়াময়া ৰণ হ'ব ভোটাৰসকলে বহুত সমস্যা থকা বুলিও আমাৰ আগত উল্লেখ কৰিছে যে সমস্যা সমাধান কৰাৰ কাৰণে চৰকাৰ মোদীজীৰ গেৰাণ্টি চবতে আছে নিশ্চিতভাৱে মোদীজীৰ গেৰাণ্টিৰ কাৰণে যিখিনি কাম আধৰুৱা আছে সেইখিনিও খুব ত্বৰান্বিত হ'ব স্পীড আপ হ'ব দ্ৰুতগতিত কাম আৰম্ভ হ'ব আপুনি যেতিয়া কমলপুৰ সমষ্টিত ভোটদান কৰিলে কমলপুৰ সমষ্টিত কিমান বুলি ক'লে আজি এতিয়ালৈকে মোৰ চেণ্টাৰত 86 মাজগাঁও কমলপুৰ সমষ্টিত কিমানমান হ'ব বুলি আমি ভাবিছোঁ ইয়াতে ভোট আছে 186,000 আৰু আশা কৰিছোঁ ইয়াতে প্ৰায় 160ৰ ওপৰত ফুটবল হ'ব লাগে আৰু যিহেতুকে আপুনি ৰঙীয়া বিধানসভা সমষ্টিৰ তাতো ভাল মই তাত খবৰ লৈ আছোঁ এতিয়া মই তাত সমষ্টিলৈ গৈ আছোঁ যিহেতু গৃহ সমষ্টিত ভোটটো দি ল'লোঁ একেই কথা একেটাই আমি যিটো লোকসভা সমষ্টি ভোটাৰক আপুনি কি এয়াই আহ্বান জনাম যে সোনকালে আহি পৰিৱেশ যিটো ভাল বতৰ ভাল সোনকালে আহি ভোটদান প্ৰক্ৰিয়া কৰিব লাগে আৰু যিটো এইটো মৌলিক অধিকাৰ এই অধিকাৰটো সাব্যস্ত কৰিব লাগে জনতাই হয় এয়া হ'ল ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীৰ মন্তব্য যে সকলোৱে সোনকালে ওলাই আহক আৰু ভোটদান প্ৰদান কৰক যিহেতুকে মৌলিক অধিকাৰ গতিকে সেই মৌলিক অধিকাৰ ভোটাৰসকলে সাব্যস্ত কৰক